বিভিন্ন ধরনের ব্যবস্থা করেছে আর উচ্চর যে পর্যায়ের আসলে সেই সকলও এদিনেরই এদিন ক্লাস করব কারণে কৈছে আর প্রাথমিক বিদ্যালয় ইতিমধ্যে পশ্চিম শ্রেণীকে বন্ধ করা হয়েছে। তো কেনে ধরনের এখানে তার মানে রাইজক অনুরোধ জানাম যে আতঙ্কিত হওয়ার কোনো প্রয়োজন নাই, কারণ সরকারখনে যথেষ্ট সতর্কতার তৎপরতারে কামখিনি করে আহিছে আর আমার ভ্যাকসিনেশন প্রাপ্তবয়স্কসকলৰ কাৰণে প্ৰায় সমাপ্ত কৰাৰ পাছত এতিয়া এই 15 বছৰ বা 18 বছৰ বয়সৰ হেৰি ছাত্ৰ ছাত্ৰীসকলৰ কাৰণেও ভেকচিনেশ্যনৰ ব্যৱস্থাটো কৰা হ'ল। ভেকচিনেশ্যন চলি আছে, খুব সোনকালে শেষ হ'ব। গতিকে মই ৰাইজক সতৰ্ক হ'বৰ কাৰণে আহ্বান জনাইছোঁ। আমি যিখিনি এতিয়া SOP দিছে সেইখিনি গোটেইখিনি যে ক'ভিড পৰিস্থিতি পেণ্ডেমিকৰ মাজত যিখিনি সতৰ্কতা আমি পালন কৰিব লাগে, বহুখিনি শিথিল হৈ গৈছিল সেইখিনিৰ কাৰণে, আৰু শিক্ষাৰ ধাৰাবাহিকতাটো আমি ৰক্ষা কৰিব বিচাৰিছোঁ। গতিকে অফলাইন ক্লাছৰ লগত অনলাইন ক্লাছো থাকিব, এদিনেৰি এদিন, মানে এদিন প্ৰথম যিদিনাখন স্কুল খোলা থাকিব সেইদিনাখন শিক্ষকসকলে হোমৱৰ্কখিনি দিব, পাঠদান কৰাৰ লগে লগে হোমৱৰ্কখিনি দিব যাতে পিছদিনা হোমৱৰ্কখিনি ঘৰত কৰি আহিব পাৰে আৰু তাৰ পিছৰ দিনা আকৌ ক্লাছত আহিব, আহি পেলাই হোমৱৰ্কখিনি দেখুৱাব, আকৌ নতুন হোমৱৰ্ক তেখেতসকলে ঘৰলৈ লৈ যাব। গতিকে গোটেই ধাৰাবাহিকতাটো ৰক্ষা কৰিব, পিতৃ মাতৃসকলে এইটো যত্ন ল'ব যাতে বিদ্যালয়ৰ পৰা যিখিনি হোমৱৰ্ক দি পঠাইছে সেইখিনি যাতে ঘৰত ছাত্ৰ ছাত্ৰীসকলে সেইখিনি যাতে কৰে, তাৰ কাৰণে অভিভাৱকসকলক যত্ন ল'বলৈ মই অনুৰোধ জনাইছোঁ। আৰু এটা সুধো